हेलो फ्रेंड्स, वेलकम टू डिफेन्स जिके यूट्यूब चेनेल। सो फ्रेंड्स, अकल आज मैं लैसो आर पी एफर पंद्रह इम्पर्टेन्ट क्वेश्चन। सो इयार आगते बहुत कईटा पार्ट आपलोड करिछु। सो फ्रेंड्स, अकल मोर बंधु दुइजने आर पी एफर परीक्षा दिए। सो तेओलोके मोक कइसे जे आपोनार क्वेश्चन कमन पड़िछे। सो हिबोर कथा कथा शुनि मोर बहुत बहुत भाल लागिछे। सो मय दिया क्वेश्चन जि দুইটা কমন পৰিছে, চ' মোৰ বহুত ভাল লাগিছে। চ' ফ্ৰেণ্ডছসকল, আজিও লৈ আহিছোঁ 15টা ইম্পৰ্টেণ্ট কুৱেশ্যন। গতিকে আপুনি যদি এতিয়ালৈকে পৰীক্ষা দিয়া নাই, আপোনাৰ পৰীক্ষা আহি আছে, তেতিয়াহ'লে বহুত বহুত ইম্পৰ্টেণ্ট আপোনাৰ বাবে ভিডিঅ'টো। চ' ফ্ৰেণ্ডছসকল, চ' দেৰি নকৰি আৰম্ভ কৰিছোঁ ভিডিঅ'টো। চ' আজিৰ প্ৰথম প্ৰশ্নটো দিয়া আছে, ভগৱান বুদ্ধই ক'ত জ্ঞান লাভ কৰিছিল? বোধগয়া, বৈশালী, সাৰনাথ, মধুবাণী। গতিকে ভগৱান বুদ্ধই জ্ঞান লাভ কৰিছিলে বোধগয়াত। অপশ্যন নম্বৰ এ হ'ব ৰাইট এনচাৰ। কুৱেশ্যন নম্বৰ টু দিয়া আছে, আৰ্য সমাজ কোনে স্থাপন কৰিছিল? ৰাজা ৰামমোহন, স্বামী বিবেকানন্দ, স্বামী দয়ানন্দ সৰস্বতী, বাল গংগাধৰ তিলক। গতিকে আৰ্য সমাজ স্থাপন কৰিছিলে স্বামী দয়ানন্দ সৰস্বতী। অপশ্যন নম্বৰ চি হ'ব ৰাইট এনচাৰ। কুৱেশ্যন নম্বৰ থ্ৰী দিয়া আছে, ভাৰতৰ কোন ৰাজ্যত প্ৰথমে সূৰ্য উদয় হয়? মেঘালয়, অৰুণাচল প্ৰদেশ, ৰাজস্থান, অন্ধ্ৰপ্ৰদেশ। গতিকে ফ্ৰেণ্ডছসকল, ভাৰতৰ অৰুণাচল প্ৰদেশত প্ৰথমে সূৰ্য উদয় হয়। অপশ্যন নম্বৰ বি ৰাইট এনচাৰ। কুৱেশ্যন নম্বৰ ফ'ৰ দিয়া আছে, আমেৰিকাৰ ৰাষ্ট্ৰপতিৰ চৰকাৰী আৱাসৰ নাম কি? চৰকাৰী আৱাসৰ নাম কি? হোৱাইট হাউচ, পেণ্টাগন, ডাইনিং ষ্ট্ৰীট, ৱাকিংহাম পেলেচ। এইটো এটা বহুত বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয় আৰ পি এফৰ বাবে। চ' ৰাইট এনচাৰটো হ'ব অপশ্যন নম্বৰ এ, হোৱাইট হাউচ। কুৱেশ্যন নম্বৰ ফাইভ দিয়া আছে, বিশুদ্ধ পানীৰ পি এইচ মান কিমান? এইটো এটা ছায়েন্সৰ কুৱেশ্যন হয়, চ' বহুত বহুত ইম্পৰ্টেণ্ট। ছয়টা, সাতটা, আঠটা, নটা। গতিকে ফ্ৰেণ্ডছসকল, বিশুদ্ধ পানীৰ পি এইচ মান হ'ল সাত। অপশ্যন নম্বৰ বি হ'ব ৰাইট এনচাৰ। কুৱেশ্যন নম্বৰ ছিক্স দিয়া আছে, ভাৰতত কিমান বছৰৰ অন্তত লোকপিয়ল কৰা হয়? ফাইভ ইয়াৰ্ছ, ছেভেন ইয়াৰ্ছ, টেন ইয়াৰ্ছ, টুৱেণ্টি ইয়াৰ্ছ। গতিকে ফ্ৰেণ্ডছসকল, এইটো এটা ছিম্পুল কুৱেশ্যন হয়, কিন্তু কুৱেশ্যনটো ইম্পৰ্টেণ্ট হয়, অহাৰ বহুত বহুত চান্স আছে। চ' ৰাইট এনচাৰটো হ'ব অপশ্যন নম্বৰ চি, টেন ইয়াৰ্ছৰ অন্তত লোকপিয়ল কৰা হয়। কুৱেশ্যন নম্বৰ ছেভেন দিয়া আছে, তলৰ কণ্ট গেছ ব্যৱহাৰ কৰিব পাৰি প্লাষ্টিক বনাবলৈ? মিথেন, বিউটেন, হিলিয়াম, ইথিলিন। গতিকে ফ্ৰেণ্ডছসকল, প্লাষ্টিক বনাবলৈ ইথিলিন ব্যৱহাৰ কৰা হয়। অপশ্যন নম্বৰ ডি হ'ব ৰাইট এনচাৰ। কুৱেশ্যন নম্বৰ এইট দিয়া আছে, পৃথিৱীৰ বায়ুমণ্ডলত কিমান শতাংশ অক্সিজেন থাকে? চ' ফ্ৰেণ্ডছ, দিয়া আছে, অপশ্যন দিয়া আছে 20.95%, 70.9%, 78.9%, 0.4%, 30.4%। গতিকে ফ্ৰেণ্ডছসকল, বায়ুমণ্ডলত 20.95% অক্সিজেন থাকে। অপশ্যন নম্বৰ এ হ'ব ৰাইট এনচাৰ। আৰু যদি আমি ক'বলৈ যাওঁ, তেতিয়াহ'লে 78.9% সেইটো থাকে নাইট্ৰজেন, আৰু 0.4% সেইটো থাকে কাৰ্বন ডাই অক্সাইড। চ' কুৱেশ্যন নম্বৰ নাইন দিয়া আছে, ভাৰতৰ কোনখন ৰাজ্যত সুকীয়া সংবিধান আছে? এইটো এটা বহুত বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন। বিহাৰ, পাঞ্জাব, মণিপুৰ, জম্মু কাশ্মীৰ। গতিকে ফ্ৰেণ্ডছসকল, আমি সকলোৱে জানো জম্মু কাশ্মীৰৰ এখন সুকীয়া সংবিধান আছে। অপশ্যন নম্বৰ ডি ৰাইট এনচাৰ। কুৱেশ্যন নম্বৰ টেন দিয়া আছে, নেবাৰ্ট কোন চনত প্ৰতিষ্ঠা কৰা হয়? 1982, 1983, 1984, 1985। গতিকে ফ্ৰেণ্ডছসকল, নেবাৰ্ট স্থাপনা কৰা হয় 1982 চনত। অপশ্যন নম্বৰ এ হ'ব ৰাইট এনচাৰ। কুৱেশ্যন নম্বৰ ইলেভেন দিয়া আছে, সংবিধান সভাৰ প্ৰথমখন অধিৱেশন ক'ত অনুষ্ঠিত হৈছিলে? মুম্বাইত, দিল্লীত, কলকাতাত, ৰাজস্থানত। গতিকে ফ্ৰেণ্ডছসকল, সংবিধান সভাৰ প্ৰথমখন অধিৱেশন অনুষ্ঠিত হৈছিলে দিল্লীত। অপশ্যন নম্বৰ বি হ'ব ৰাইট এনচাৰ। কুৱেশ্যন নম্বৰ টুৱেল্ভ দিয়া আছে, অৰুণাচল প্ৰদেশ কিমান চনত
রাজ্য হয়? এইটো এটা কুশ্চন বহুত বহুত ইম্পর্টেন্ট। অপশন দি আছে 1972, 1950, 1987, 1962। গতিকে ফ্রেন্ডস সকল অরুণাচল প্রদেশ রাজ্য হয় 1987ত, অপশন নম্বর সি। সো ফ্রেন্ডস সকল অরুণাচল প্রদেশের আরো একটা কুশ্চন আহিব পারে যে অরুণাচল প্রদেশক আগতে নেফা বুলি জনা গৈছিলে। যে কুশ্চনটো এনেকুৱা ধৰণে আহিব পাৰে যে নেফাৰ বৰ্তমান নাম কি, তেতিয়াহ'লে অৰুণাচল নতুবা নৰ্থ ইষ্ট ফ্ৰণ্টিয়াৰ এজেঞ্চি বুলিও আহিব পাৰে নেফাৰ সম্পূৰ্ণ নাম। কুৱেশ্যন নম্বৰ 13 দিয়া আছে, ভিটামিন B12ৰ ৰাসায়নিক নাম কি? টকফিৰল, থাইমিন, চাইনক, কবালমিন, ৰেটিনল। গতিকে ফ্ৰেণ্ডসকল ভিটামিন B12ৰ ৰাসায়নিক নাম হ'ল চাইনক কবালমিন, অপশ্যন নম্বৰ চি। তাৰপিছত ফ্ৰেণ্ডসকল ইয়াতে দি আছে টকফিৰল, এইটো হয় ভিটামিন ইৰ ৰাসায়নিক নাম, ভিটামিন ইৰ ৰাসায়নিক নাম। তাৰপিছত থাইমিন, থাইমিন হয় ভিটামিন B2ৰ ৰাসায়নিক নাম। তাৰপিছত আছে ৰেটিনল, এইটো হয় ভিটামিন এৰ ৰাসায়নিক নাম। চ' এইকেইটা কুৱেশ্যন বহুত বহুত ইম্পৰ্টেণ্ট হয়। চ' কুৱেশ্যন নম্বৰ 14 দিয়া আছে, 1850ৰ বিদ্ৰোহৰ প্ৰথম শ্বহীদ কোন আছিল? ভগৎ সিং, তাঁতীয়া টুপি, মংগল পাণ্ডে, নানা চাহিব। গতিকে ফ্ৰেণ্ডসকল 1857ৰ চিপাহী বিদ্ৰোহৰ প্ৰথম শ্বহীদ আছিলে মংগল পাণ্ডে, অপশ্যন নম্বৰ চি হ'ব ৰাইট এনচাৰ। কুৱেশ্যন নম্বৰ 15 দিয়া আছে, আজিৰ লাষ্ট কুৱেশ্যন হয়, ভাৰতৰ প্ৰথম মহিলা ৰাষ্ট্ৰপতি কোন আছিল? ইন্দিৰা গান্ধী, প্ৰতিভা পাটিল সিং, সুচেতা কৃপালানী, সৰোজিনী নাইডু। গতিকে ফ্ৰেণ্ডসকল ইয়াৰ ৰাইট এনচাৰটো হ'ব অপশ্যন নম্বৰ বি, প্ৰতিভা পাটিল আছিলে ভাৰতৰ প্ৰথম মহিলা ৰাষ্ট্ৰপতি। চ' ফ্ৰেণ্ডসকল আজিৰ 15টা কুৱেশ্যন শেষ হৈ গ'ল। চ' কোনোবা এটা কুৱেশ্যনৰ ডাউট থাকিলে প্লিজ কুৱেশ্যনটো লিখি কমেণ্ট কৰিব, তেতিয়াহ'লে মোৰ ৰিপ্লাই দিবলৈ বহুত ভাল হয়। চ' কোনোবাই যদি নতুন চাই আছিলে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব। আৰু যদি ভিডিঅ'টো ভাল লাগিছে প্লিজ এটা লাইক কৰি দিয়ক আৰু বন্ধুহঁতৰ লগত শ্বেয়াৰ কৰি তেওঁলোকক চাবলৈকে সুযোগ দিয়ক। থেংক ইউ।